2021 চনৰ কথা অন্ধ্ৰপ্ৰদেশ বিধানসভা চলি আছিল কিন্তু তেতিয়াই শাসকীয় YSRCPৰ এজন বিধায়কে চন্দ্ৰবাবু নাইডুক ইতিকিং কৰিলে আনকি নাইডুৰ পত্নী নাৰা ভুৱনেশ্বৰীৰ নাম লৈও টিটকাৰি মাৰিলে বিধায়ক নন্দমণি বালকৃষ্ণই বিধানসভাতে অপমানিত হোৱা চন্দ্ৰবাবু নাইডুৰ পত্নী আকৌ তেলেগু চিনেমাৰ একালৰ নায়িকা কেৱল সেয়াই তেওঁ পৰিচয় নহয় নাৰা ভুৱনেশ্বৰী অন্ধ্ৰৰ তিনিবাৰৰ মুখ্যমন্ত্ৰী এন টি ৰামাৰাওৰ জীয়ে কিন্তু তেওঁকে অপমানৰ সাহস কৰিলে মুখ্যমন্ত্ৰী জগনমোহন ৰেড্ডীৰ সতীৰ্থ বিধায়কে ইমান সাহস ইমান স্পৰ্ধা তেতিয়া কিন্তু একো নকৰিলে চন্দ্ৰবাবুৱে কেৱল কান্দি কান্দি বিধানসভাৰ পৰা ওলাই গ'ল সকলোকে ক'লে মুখ্যমন্ত্ৰী নোহোৱালৈ মই বিধানসভাত নোসোমাওঁ যদি মুখ্যমন্ত্ৰী হ'ব নোৱাৰোঁ তেন্তে জীৱনতে বিধানসভাত নোসোমাওঁ সেই চন্দ্ৰবাবুৱে অন্ধ্ৰৰ বিধানসভা নিৰ্বাচনত বিজয় অৰ্জন কৰিলে তেওঁৰ দল তেলেগু দেশম পাৰ্টীয়ে 175 সমষ্টিৰ ভিতৰত জিকিলে 134খন আসন পত্নীক অপমানিত কৰা দলৰ প্ৰায়সকল সদস্যকে হৰুৱাই দিছে নাইডুৱে কেৱল সেয়াই নহয় লোকসভাতো তেলেগু দেশম পাৰ্টীয়ে জিকিছে 15টা সমষ্টি অৰ্থাৎ কেন্দ্ৰতো সম্প্ৰতি নীতিশ কুমাৰৰ দৰেই চন্দ্ৰবাবু কিং মেকাৰ তেওঁ দলৰে সৈতে মিত্ৰতা কৰি অন্ধ্ৰত বিজেপি অৱতীৰ্ণ হৈছিল লগতে চন্দ্ৰবাবুৱে খেলাইছিল জনসেনা পাৰ্টীৰ প্ৰাৰ্থীক নাইডুৱে এতিয়া দেশৰ ৰাজনীতিলৈ বীৰদৰ্পে প্ৰত্যাৱৰ্তন কৰিলে তেওঁৰ জহতে মিত্ৰ দল জনসেনা আৰু বিজেপিও 5খনকৈ আসন পালে নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনি